মোৰ নাম নৰেন গগৈ। মই ইণ্ডাষ্ট্ৰীটোত প্ৰায় আজি এক বছৰে কাম কৰি আছোঁ। মই ইণ্ডাষ্ট্ৰীটোত আহিয়ে প্ৰথম মই প্ৰডাক্টকেইটাৰ প্ৰতি বিশেষভাৱে আকৰ্ষিত হৈছিলোঁ আৰু প্ৰডাক্টকেইটাৰ ভিতৰত মোৰ নাম্বাৰ ওৱান আছিলে আইপালচ। মই যি সময়ত এই ইণ্ডাষ্ট্ৰীটোলৈ আহিছিলোঁ বা এই প্ৰডাক্টকেইটাৰ সম্পৰ্কত মই মোৰ গ্ৰেট এণ্ড গ্ৰেট আপলাইনৰ পৰা জানিছিলোঁ যে একচুৱেলি আইপালচ এনেকুৱা ধৰণৰ এটা ইনোভেটিভ প্ৰডাক্ট যিটো 90 ক্ৰনিকেল ডিজৰ্ডাৰৰ পৰা নিজকে প্ৰটেক্ট কৰিব পাৰি আৰু ইয়াৰ পৰা নিজকে ৰিলিফ কৰিব পাৰি। এই কথাটো মই জানিছিলোঁ আৰু ভাল লাগিছিলে। নিউট্ৰিশ্যনেল প্ৰডাক্ট হিচাপে মই যেতিয়া এই আইপালচক ইউজ কৰিছিলোঁ ব্যৱহাৰ কৰিছিলোঁ ৰেগুলাৰ বেচিছত, তাৰ পৰা মোৰ দুটা লাভ হৈছিলে। প্ৰথম, মই এজন মেৰিড পাৰ্চন, মোৰ এজনী ছোৱালী আছে, তাই পেচাবৰ ইনফেকশ্যন হৈছিলে আৰু অনবৰতে জ্বৰ হৈ আছিলে। শেষতীয়াকৈ দেখিছিলোঁ আইপালচ যেতিয়া মই কণ্টিনিউ তাইক দিবলৈ আৰম্ভ কৰিলোঁ, তাই প্ৰথম সেই দুটা সমস্যাৰ পৰা তাই নিজে ভাল হৈ পৰিছিলে আৰু ডাক্তৰৰ মেডিচিনৰ পৰা মেডিচিন প্ৰায় মই বাচি পৰিছিলোঁ। আৰু ছোৱালীজনীয়ে ক্ৰমান্বয়ে খুব সুস্থ হৈ আছে, এতিয়া তাই কোনো মেডিচিন ইউজ নকৰে। নেক্সট ওৱান হ'ল যে মই এটা ক্ৰনিকেল ডিজৰ্ডাৰত ভুগি আছিলোঁ, এইটো হৈছে মোৰ ফেৰিঞ্জাইটিছৰ প্ৰব্লেম। ক্ৰনিকেলি মই প্ৰায় 16-17 বছৰ বয়সৰ পৰাই মই ভুগি আছিলোঁ, সেইটো মই পাৰ্মানেণ্ট এটা চলিউশ্যন পাইছোঁ। চ' মই দেখিছোঁ যে মই পিছত ইয়াত কাম কৰি পেলাই বাকী যি মোৰ ব্যক্তিসকলক মই এই আইপালচটো দিছোঁ, বিভিন্ন এছ'চিয়েট বিভিন্ন মই ব্যক্তিক দিছোঁ, তেওঁলোকৰ যিখিনি সমস্যা আছে সমস্যাবিলাক সমাধান হৈছে আৰু আমাৰ যিবিলাক কাষ্টমাৰ আছে তেওঁলোকে 100% ছেটিছফেকশ্যন পাইছে, বিভিন্ন সমস্যাৰ পৰা তেওঁলোকে মুক্তি পাইছে। চ' থেংক ইউ ইণ্ডাছ ভিভা, থেংক ইউ আইপালচ। মই খুবেই সুখী আইপালচক লৈ। থেংক ইউ ইণ্ডাছ ভিভা, থেংক ইউ আইপালচ।